ভাইটি মোৰ 10,000 ফলোৱাৰ হৈছে কিন্তু মোৰ এতিয়াও ফেচবুকত ভিউজ নাহে দাদা মোৰ ফেচবুকত 5,000 6,000 ফলোৱাৰ আছে কিন্তু ভিউজ মাত্ৰ 10-20টা আহে এনে ধৰণৰ কমেন্ট যোৱা 2 সপ্তাহ ধৰি মোৰ ইউটিউব ভিডিঅ'বোৰত আহি আছে যে কিছুমানৰ মানে ফেচবুকত ফলোৱাৰ্স বহুত আছে কিন্তু তেওঁলোকৰ ভিউজ নাহে আৰু কিছুমানৰ মানে কি হৈছে তেওঁলোকে ফলোৱাৰ্সও গেইন কৰিব পৰা নাই আৰু ভিউজও গেইন কৰিব পৰা নাই সো বন্ধুসকল এই ভিডিঅ'টো আজি সেই সকলৰ বাবে যি সকলৰ ফেচবুকত বহুত ফলোৱাৰ্স আছে কিন্তু তেওঁলোকৰ ফেচবুকত ভিডিঅ' বা ৰিলস আপলোড দিলে সেই ভিডিঅ'বোৰত বা সেই ৰিলসবোৰত ভিউজ নাই সো বন্ধুসকল এই ভিডিঅ'ত মই আপোনালোকক একদম সম্পূৰ্ণভাৱে বুজাম আপোনালোকৰ ভিডিঅ'ত কিয় আপোনালোকৰ ভিউজ নাহে আৰু কেনেকৈ কি কৰিলে আপোনালোকৰ ফেচবুকৰ ভিডিঅ'বোৰত আপোনালোকে বেছি আপোনালোকৰ ভিউজ গেইন কৰিব পাৰিব সো বন্ধুসকল ভিডিঅ'টো অলপমান স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈ চাই থাকক কিয়নো আপোনালোকে অলপমান স্কিপ কৰিলে আপোনালোকে একো বুজি নাপাব নমস্কাৰ বন্ধুসকল মই ৰাহুল আপোনালোকক আকৌ বা স্বাগতম জনাইছোঁ এছএম ক্ৰিয়েটৰ সাপোৰ্টৰ অন্য এটা ভিডিঅ'লৈ মাজলৈ বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা সৰু চাই ৰিকুৱেষ্ট যদি আপোনালোকে মোৰ চেনেলত নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব কাৰণ এনে ধৰণৰ ইনফৰমেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলে পাব বলক বন্ধুসকল এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল আপোনালোকৰ ভিডিঅ'ত ভিউজ আনিবলৈ হ'লে আপোনালোকক 5টা বস্তু আপোনালোকে অতি গুৰুত্বপূৰ্ণভাৱে ল'ব লাগিব সেই 5টা বস্তু হৈছে 1 নম্বৰ বস্তু হৈছে আপোনালোকে ধৈৰ্য সহকাৰে আপোনালোকে এটাৰ পিছত এটা ভিডিঅ' আপোনালোকে মিনিমাম আপোনালোকে 1 মাহৰ পৰা আপোনালোকে 2 মাহ মানে 30-60 দিন আপোনালোকে কনসিস্টেন্টলি আপোনালোকে এদিনো মাজত নেৰাকৈ আপোনালোকে আপোনাৰ ভিডিঅ' আপলোড কৰি থাকিব লাগিব তেতিয়াহে আপোনালোকৰ পেজ হওক বা প্ৰফাইল হওক ফেচবুকত আপোনাৰ যেটো আপোনালোকৰ পেজ হওক বা প্ৰফাইল হওক আপোনালোকে যদি ভিডিঅ' দি থাকে ৰেগুলাৰ আপোনালোকে 30 দিন 30টা ভিডিঅ' দিছে বা 60 দিন 60টা ভিডিঅ' দিছে তাৰ পিছত লাহে ফেচবুকৰ আপোনাৰ প্ৰফাইলটো আপোনালোক গ্ৰো কৰিবলৈ ফেচবুকে সহায় কৰে যেনেকৈ আপোনালোকৰ ভিডিঅ'বোৰ সাজেস্টেশন বা ৰেকমেন্ডেশনলৈ পঠিয়াই দিয়ে আৰু তেনেদৰে আপোনালোকৰ ভিডিঅ'বোৰ বেছি অডিয়েন্সৰ মাজলৈ বা দৰ্শকৰ মাজলৈ আপোনালোকৰ ভিডিঅ'বোৰ পঠিওৱাৰ পিছত দৰ্শকে আপোনাৰ ভিডিঅ'টো চালে আপোনাৰ যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ফেচবুকে আকৌ তেনেকুৱা ইন্টাৰেষ্ট থকা অডিয়েন্সৰ মাজলৈ আপোনাৰ ভিডিঅ'টো বুষ্ট কৰিব এনেদৰে আপোনালোকৰ ভিডিঅ'ত বেছি আপোনালোকৰ ভিউজ গেইন কৰিব পাৰিব আপোনালোকৰ সেকেন্ড বস্তুটো হৈছে আপোনালোকৰ ভিডিঅ' লেন্থ আপোনালোকে ইয়াত কি কৰে আপোনালোকৰ ভিডিঅ' আপোনালোক কিমান মিনিটৰ বা কিমান দীঘল ভিডিঅ' আপোনালোকে দিয়ে তাৰে ওপৰত আপোনালোকৰ ডিপেন্ড কৰে যেনেকৈ আপোনালোক মই সাপোজ বুজাই দিছো আপোনালোকে যদি আপোনালোকে মিনিমাম আপোনালোকৰ ভিডিঅ'বোৰৰ দৈৰ্ঘ্য আপোনালোকে 4 মিনিট বা 4 মিনিটৰ ভিতৰত ৰাখে তেনেহ'লে ধৰিলো আপোনালোকে এটা ভিডিঅ' আপলোড কৰিছে আপোনালোকৰ সেই ভিডিঅ'টোৰ দৈৰ্ঘ্য আছে আপোনালোকৰ 4 মিনিট আৰু 4 মিনিট ভিডিঅ'টোৰ আপোনাৰ ভিউজ আহিছে আপোনাৰ মাত্ৰ 10টা ভিউজ আহিছে তাৰে ভিতৰত আপোনালোকৰ ধৰিলো 5টা ভিউজ আপোনালোকৰ 3 ছেকেণ্ডৰ আৰু বাকি 5টা আপোনালোকৰ 4 মিনিট ভিডিঅ'ৰ আপোনালোকে 5টা ভিউজ আহিছে আপোনালোকৰ 3 ছেকেণ্ডৰ আকৌ যদি আপোনাৰ বাকি 5টা ভিউজ আহে আপোনালোকৰ মিনিমাম আপোনালোকৰ 2 মিনিটৰ তেনেহ'লেহে আপোনালোকৰ সেই ভিডিঅ'টো ভাইৰেল হোৱা বা বেছি ভিউজ হোৱা চান্স থাকে তাৰ মানে ফেচবুকত আপোনালোকক মই বঢ়িয়াকৈ বুজাই দিছো ফেচবুকে কি কৰে আপোনালোকৰ যেতিয়া আপোনালোকে এটা ভিডিঅ' আপলোড কৰিব সেই ভিডিঅ'টোৰ আপোনালোকৰ 50% ভিউজ এণ্ড 50% ওৱাচ টাইম কাউণ্ট কৰে যেনেকৈ আপোনালোকে এটা ভিডিঅ' আপলোড কৰিলে তাৰে আপোনালোকে ভিডিঅ' এটা আপলোড কৰিছে আপোনালোকৰ 4 মিনিটৰ ভিডিঅ' এটা আপলোড কৰিছে তাৰে 50% হ'ব 2 মিনিট আপোনালোকৰ যদি 5টা ভিউজ আহে আপোনালোকৰ 2 মিনিট আপোনাৰ মিনিমাম আপোনাৰ ভিডিঅ' 2 মিনিটকৈ চাই যায় তেনেকৈ আপোনাৰ যদি 5টা ভিউজ আহে তেনেহ'লে আপোনাৰ সেই ভিডিঅ'টোত বেছি ভিউজ আহিবলৈ ফেচবুকে কি কৰে বেলেগ ভিডিঅ'ৰ মাজলৈ মানে পঠিয়াই দিয়ে ৰেকমেন্ড কৰে বা সাজেস্টেশন কৰিলে কি হয় আপোনালোকৰ সেই ভিডিঅ'ত বেছি ভিউজ অহাৰ আপোনালোকৰ সম্ভাৱনা থাকে তাৰ পিছত আপোনালোকৰ 3 নম্বৰ বস্তুটো হৈছে আপোনালোকৰ টেগছ এণ্ড কিৱৰ্ডছ বন্ধুসকল ফেচবুকত ভিডিঅ' এটা আপলোড যেনেকৈ দিলে আপোনালোকৰ ভিউজ নাই আপোনালোকৰ ভালদৰে বা আপোনালোকে জেনুইন ভিউজ আনিবলৈ হ'লে আপোনালোকৰ কিৱৰ্ডছ বা হেশটেগ আপোনালোকে ব্যৱহাৰ কৰিব লাগিব আৰু এই হেশটেগ আৰু কিৱৰ্ডছবোৰ আপোনালোকে ক'ত পাব মই আপোনালোকক পিছত কৈ আছো এতিয়া আহিছো 4 নম্বৰ বস্তুটোলৈ কন্টেন্ট কেটেগৰী আপোনালোকে কি কন্টেন্ট বা কি ভিডিঅ' বনাই আপোনালোকৰ ফেচবুকত আপোনালোকে আপলোড কৰে বন্ধুসকল চাওক আপোনালোকে যিয়ে ভিডিঅ' নবনাওক কিন্তু আপোনালোকৰ ফেচবুকত প্ৰথমতে আপোনালোকৰ ফেচবুকটো আপোনালোকে গ্ৰো কৰিব হ'লে আপোনালোকৰ নিজা ভিডিঅ' লাগিব তাৰে পিছত আপোনালোকে গ্ৰো কৰিব পাৰিব যদি আপোনালোকে বহুত দিন ধৰি আপোনালোকৰ নিজা কন্টেন্ট বা অৰিজিনেল ভিডিঅ' আপোনাৰ নিজা ভিডিঅ' আপলোড কৰি আছে আপোনালোকে তেনেকৈ ফেচবুকত গ্ৰো কৰিব পৰা নাই তেনেহ'লে আপোনালোকে ফেচবুক এডছ ব্যৱহাৰ কৰিব পাৰে য'ত আপোনালোকে অতি সহজতে আপোনালোকে কম দিনৰ ভিতৰতে আপোনালোকৰ ফেচবুকটো আপোনালোকৰ ফেচবুক প্ৰফাইল হওক বা ফেচবুক আপোনালোকৰ পেজ হওক আপোনালোকে অতি কম দিনৰ ভিতৰত আপোনালোকে মনিটাইজ কৰিব পাৰিব লগতে গ্ৰো কৰিব পাৰিব লগতে আপোনালোকৰ টকা উপাৰ্জন কৰা আৰম্ভ কৰিব পাৰিব বা আপোনালোকে মনিটাইজো কৰিব পাৰিব এতিয়া আহিছো লাষ্ট আৰু 5 নম্বৰ বস্তুটো হৈছে আপোনালোকৰ 5 নম্বৰ বস্তুটো হৈছে আপোনালোকৰ অৰিজিনেল
এণ্ড আপোনালোকৰ অ'ন কণ্টেণ্ট য'ত আপোনালোকে নিজা আপোনাৰ ফেচ ৰিভিল থকা ভিডিঅ' আপোনালোকে আপলোড কৰিব লাগিব লগতে আপোনালোকে প্ৰতিদিনে 5 পৰা 10 মিনিট আপোনালোকে লাইভ আহিব লাগিব ফেচবুকত তেতিয়াহে আপোনালোকে যে পেজ ব্যৱহাৰ কৰে বা আপোনালোকৰ প্ৰফাইল ব্যৱহাৰ কৰে একে কথা যদি আপোনালোকে লাইভ আহে ফেচবুকত তাৰে পিছতে আপোনালোকৰ পেজে হওক বা প্ৰফাইলে হওক ফেচবুকে লাহে লাহে আপোনাৰ ফেচবুক একাউণ্টটো লাহে লাহে গ্ৰ' কৰিবলৈ ফেচবুকে সহায় কৰে বন্ধুসকল আজিলৈ এইখিনি আছিল যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই থৈ দিব আৰু আপোনালোকৰ কিবা যদি অসুবিধা থাকে মোক কমেণ্টত জনাব বা আপোনালোকে মোক ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিব পাৰে আজিলৈ এইখিনি আপোনালোকক আকৌ এবাৰ লগ পাম অন্য এটা ভিডিঅ'ৰ মাজলৈ